নমস্কাৰ ফ্ৰেণ্ডছ, আজি জলকীয়া আচাৰৰ এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। এই ৰেচিপিটোৰ কাৰণে মই কেঁচা জলকীয়া লৈছোঁ, কিন্তু জলকীয়াখিনি দুই ধৰণৰ আছে। মানে ইয়াৰে কিছুমান জলকীয়া অকণমান বেছি জ্বলা থকা আৰু কিছুমান অকণমান কম জ্বলা থকা। যিহেতু জলকীয়াৰ আচাৰ গোটেইখিনি কম জ্বলা থকা নল'ব আৰু খাই ভাল নালাগিব, কিন্তু নিজৰ ইচ্ছামতে ল'ব পাৰে, মানে ন' প্ৰব্লেম। গতিকে এতিয়া জলকীয়াখিনি মই ধুই লৈছোঁ, ধুনীয়াকৈ ধুই লৈ ওপৰৰ পানীটো শুকাব দিছিলোঁ। ৰ'দত নিদিলেও কথা নাই, ঘৰৰ ভিতৰত হ'লেও শুকাই যাব। মই টোটেল 1.5 কেজি জলকীয়া লৈছোঁ আৰু এতিয়া জলকীয়াখিনিৰ ঠাৰিখিনি আঁতৰাই লৈ ইয়াক অকণমান ডাঙৰকৈ টুকুৰা কৰি লৈছোঁ। আৰু আচাৰৰ ৰংটো ভাল হ'বৰ কাৰণে ইয়াৰ মাজত কিছুমান পকা জলকীয়াও লৈছোঁ। গতিকে তেনেকুৱাকৈ মিলাই ল'ব পাৰে, ৰংটো দেখাত খুব ধুনীয়া হয়। আৰু ফ্ৰেণ্ডছ, এতিয়া আমি এইখিনি মিক্সিত দি খহটাকৈ বটি ল'ম। আৰু এটা কথা মন কৰিব, আমাৰ কিছুমানৰ হাতৰ ছালটো এনেকুৱা থাকে যে জলকীয়াখিনি কেঁচা জলকীয়া মানে হাতেৰে চুলেও হাতখন নুপুৰে। তেনেকুৱা হ'লে কথা নাই, মোৰ কিন্তু তেনেকুৱা নহয়। সেইটো কাৰণে মই হেতাৰে জলকীয়াখিনি উঠাই মিক্সিৰ জাৰত দি বটি ল'ম। খহটাকৈ বটিলেই হ'ব, মিহি কৰিব নালাগে। আৰু নহ'লে আপোনালোকে গ্লভছ, অৰ্থাৎ আমাৰ হাত মোজা থাকে যে কাম কৰাৰ সময়ত পিন্ধিব পৰা হাত মোজাৰ পায়, তেনেকুৱা হাত মোজা ব্যৱহাৰ কৰিব পাৰে। হেতাৰে মই জলকীয়াখিনি ইয়াতে মিক্সিৰ জাৰত দি দিছোঁ। দি ইয়াক আমি খহটাকৈ বটি ল'ম। জলকীয়াখিনি আমি খহটাকৈ বটি লৈছোঁ। টেক্সচাৰ দেখিয়ে গম পাইছে আপোনালোকে, একেবাৰেই মিহি কৰা নাই, জাষ্ট খহটাকৈ বটি ল'ব। তেনেকুৱা হ'লেই আচাৰত ভাল লাগে। গতিকে এইখিনি আমাৰ হৈ গ'ল ৰেডি। এতিয়া মই আদা নহৰু অকণমান লৈছোঁ ইয়াতে, সেইখিনিও খহটাকৈ বটি ল'ব। আদা নহৰু দুইখিনি মিলাই মই 200 গ্ৰাম লৈছোঁ, আদা 100 গ্ৰাম, নহৰু 100 গ্ৰাম। কিন্তু এইটো একো কম্পালচন নহয়, আদা অকণমান বেছিকৈ লৈ নহৰু অকণমান কম, বা নহৰু অকণমান বেছিকৈ লৈ আদা অকণমান কম কৰিব পাৰি, একো প্ৰব্লেম নাই। মই মাত্ৰ 1.5 কেজি জলকীয়াৰ হিচাপত লৈছোঁ, আদা নহৰু মিলাই 200 গ্ৰাম। গতিকে আপোনালোকে কিমানখিনি জলকীয়াৰ আচাৰ বনায় সেই হিচাপে পৰিমাণটো মিলাই ল'ব। এতিয়া ডাঠ মোটা কেৰাহী এখন আমি গেছৰ জুইত বহাই দিছোঁ, মানে য'ত আমি সচৰাচৰ আঞ্জা তৰকাৰীবিলাক বনাওঁ যে তেনেকুৱা পাতল হ'ব নালাগে আৰু তাত এতিয়া মই 600 মিলিলিটাৰ, মানে আধা লিটাৰৰ অকণমান বেছি সৰিয়হ তেল দিছোঁ। চাওক ফ্ৰেণ্ডছ, আমি যেতিয়া ৰন্ধা বঢ়া কৰোঁ তেতিয়া আমি আমাৰ পচন্দমতে যিকোনো ৰন্ধন তেল ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু আচাৰত সদায় প্ৰিফাৰ কৰিব যে সৰিয়হ তেলেই ব্যৱহাৰ কৰক, কাৰণ সৰিয়হ তেলত সোৱাদ খুব বেছি ভাল হয়। সেই অনুপাতে মই ইয়াতে 600 মিলিলিটাৰ দিলোঁ, মানে আধা লিটাৰৰ অকণমান বেছি সৰিয়হ তেল দিছোঁ। এই তেলখিনি আমি একেবাৰে মানে ধোঁৱা ওলোৱালৈকে বইল কৰিম, মানে উতলিব দিম। অৰ্থাৎ এইখিনি ধোঁৱা যেতিয়া ওলাব ষ্টাৰ্ট হ'ব, সম্পূৰ্ণ গৰম হ'ব, ধোঁৱা ওলাব ষ্টাৰ্ট হ'ব, একজেক্টলি সেই পইণ্টলৈকে আমাক লাগে গৰম হ'বলৈ। কিন্তু তাতকৈ বেছি আৰু ধোঁৱা ওলাই বহুত সময় থাকি গ'ল তেনেকুৱা হ'ব নালাগে, তেতিয়া সোৱাদটো নষ্ট হৈ যাব। অ'কে, আৰু এনেকৈ যে আমি তেলখিনি গৰম কৰিম সেইটো ফুল ফ্লেমত কৰিব, গেছটো কমাই থ'ব নালাগে, ফুল ফ্লেমত। গতিকে আমি এইখিনি গৰম হ'ব দিছোঁ। আৰু এতিয়া এটা বাতি লৈছোঁ, তাত আমি অকণমান গুড়ি মছলা ব্যৱহাৰ কৰিম, মিক্স কৰি ল'ম। হালধি 1.5 চামুচ দিছোঁ। ৰংটো বেছি ধুনীয়া কৰিবৰ কাৰণে কাশ্মীৰী জলকীয়া গুড়ি ব্যৱহাৰ কৰিব পাৰে ফ্ৰেণ্ডছ আপোনালোকে, কিন্তু মই নাই কৰা। অলৰেডি জলকীয়াখিনিতে মই অকণমান পকা জলকীয়াও লৈছোঁ, অকণমান কেঁচাও লৈছোঁ, তেনেকৈ ৰংটো আহি যাব, সেইটো কাৰণে। আৰু এতিয়া ইয়াত আমি বাকী অকণমান গুড়ি মছলাও ব্যৱহাৰ কৰিম। জিৰা গুড়ি 2 চামুচ দিছোঁ, ধনিয়া গুড়ি দিছোঁ 3 চামুচ, আৰু এয়া সৰিয়হ গুড়ি ব্যৱহাৰ কৰিছোঁ 5 চামুচ। সৰিয়হ গুড়ি অকণমান বেছিকৈ দিব, এই সোৱাদটো খুব বেছি ভাল হয়, সেইটো কাৰণে। এতিয়া আমি ইয়াতে 1 চামুচ মেথি লৈছোঁ, গোটা মেথি। আৰু এয়া মেথিখিনি মাত্ৰ 1 চামুচ হ'লেই হৈ যাব। এয়া মেথিখিনি আমি খহটাকৈ গুড়ি কৰি ল'ম। আনফালে গেছত টাৱা এখন গৰম হ'ব দিছোঁ, আৰু তাত মাত্ৰ 1.5 চামুচ গোটা সৰিয়হ দিম। আৰু এয়া গোটা সৰিয়হখিনি আমি জাষ্ট গৰম কৰিবহে লাগে, এইখিনি ফুটিব দিব নালাগে। গতিকে তেনেকুৱাকৈ এইখিনি গৰম কৰি ল'ব। টাৱাখন এনেদৰে লৰাই দিব। লৰাই থাকিলে কি হ'ব, সৰিয়হখিনি গৰম হৈ যাব, কিন্তু ইয়াৰ ভিতৰত থকা যিখিনি মইশ্চাৰ, মানে অকণমান সেমেকা নিচিনা ভাৱ থাকিব পাৰে, সেইখিনি গোটেইখিনি গৈ শুকাব, কিন্তু এইখিনি নুফুটিব। আমাক তেনেকুৱা কৰিবই লাগে, ফুটিব নালাগে। গতিকে এনেকৈ লৰাই ল'লে খুব বেছি 1 মিনিট সময় লাগিব, আৰু সেইখিনি সময়ৰ ভিতৰতে সৰিয়হখিনি আমাৰ হৈ যাব ৰেডি। এনেকৈ 1 মিনিট সময়তে হৈ যায়, বহুত বেছি সময় নালাগে। আনফালে আমাৰ তেলখিনি খুব ধুনীয়াকৈ গৰম হৈ গৈছে, মানে ই পূৰা গৰম হৈ একেবাৰে ধোঁৱা ওলাব আৰম্ভ কৰিছে। ঠিক সেই মুহূৰ্ততে আমি গেছটো বন্ধ কৰি দিম।
তাৰপিছত আৰু গেছটো এতিয়া জ্বলাব নালাগে, বন্ধ কৰি দি ইমিডিয়েটলি আদা নহৰু বটাখিনি ইয়াতে দি দিম। আৰু গেছ বন্ধ আছে যদিও আপোনালোকে দেখিছে কুকিং প্ৰচেছ ষ্টাৰ্ট হৈ গৈছে অলৰেডি, ভজা যাব ধৰিছে, কিন্তু সম্পূৰ্ণ ভজা হ'ব নালাগে। সেইকাৰণে আমি এনেই মানে নন ষ্টপ লৰাই থাকিম ইয়াক। আৰু এতিয়া দেখিছোঁ তেলখিনি অকণমান ঠাণ্ডা হোৱাৰ নিচিনা হৈছে, গতিকে গেছটো জ্বলাই দিম, কিন্তু একেবাৰে ল' ফ্লেমত নন ষ্টপ লৰাই থাকিব। তেতিয়া এইখিনি হৈ যাব, বহুত বেছি সময় নালাগে, আধা ভজা নিচিনা হ'লে হৈ যায়। ইতিমধ্যে গোটা মছলাখিনিত আমি জোখমতে নিমখ মিক্স কৰিম। আৰু নিমখখিনি চেষ্টা কৰিব, যদি আপোনাৰ লগত এভেইলেবল আছে তেতিয়াহ'লে ক'লা নিমখ আধাখিনি আৰু বগা নিমখ আধাখিনি দি দিব, ঠিক আছে? তেতিয়া সোৱাদটো খুব ভাল হয়। ক'লা নিমখৰ সোৱাদ খুবেই ভাল আৰু ডাইজেশ্যনতো ভাল হয় জানেই, গতিকে তেনেকুৱাকৈ দিব পাৰে। আৰু নহ'লে অকল নৰ্মেল বগা নিমখ ব্যৱহাৰ কৰিলেও হয়। আদা নহৰুখিনি আমাৰ হৈ গৈছে, দেখিছে আপোনালোকে কম জুইটো কেনেকৈ উতলিছে গতিকে হৈ গ'ল ধুনীয়াকৈ। এতিয়া আমি মেথিখিনি দিম, গোটা সৰিয়হখিনি দি দিম। এতিয়া গুড়ি মছলাখিনি দি দিব, যিখিনি আমি মিক্স কৰি লৈছিলোঁ সেইখিনি, সৰিয়হৰ গুড়িও আছে ইয়াতে। গোটেইখিনি ভাল ধৰণে মিলাই ল'ব। আৰু এতিয়া ইয়াৰ পিছত আমি ইয়াতে ব্যৱহাৰ কৰিম আধা চামুচ মাত্ৰ হিং দিলে সোৱাদটো খুব ভাল হয়, গতিকে হিং যদি আপোনাৰ লগত আছে ব্যৱহাৰ কৰাটোৱে ভাল। তেল আমাৰ গৰম আছেই ফ্ৰেণ্ডছ, গতিকে হৈ যাব। গেছৰ জুইটো আমি কমতে ৰাখি থৈ দিছোঁ, গতিকে হিংখিনি হৈ গ'ল। এতিয়া চাওক, যিহেতু আমাৰ মছলাখিনি গোটেই ৰেডি হৈ গ'ল, এতিয়া আমি ফাইনেলি ইয়াতে জলকীয়াখিনি দি দিম, যিখিনি আমি সহতাকৈ বটি থৈছিলোঁ। এইখিনি আমি দি দিলোঁ। আৰু ফ্ৰেণ্ডছ, মই জলকীয়াখিনি দিয়াৰ পিছত গম পালোঁ যে মোৰ কেৰাহীখন আচলতে সৰু হৈছিলে অকণমান, সেইটো কাৰণে ইয়াক মানে মই চেঞ্জ কৰি ল'লোঁ, অকণমান ডাঙৰ কেৰাহী এখন ল'লোঁ। এইটো একো কম্পালচৰি নহয়, গম পাইছে, কিন্তু যদি তেনেকুৱা সৰু যেন হয় বদলাই ল'ব, কাৰণ লৰাব লাগিব, ভাল ধৰণে লৰাই লৈ ভাজিব লাগিব, তো সেইটো কাৰণে ভাল হয়। এতিয়াও গেছৰ জুইটো কমাই ৰাখিব। আমি জলকীয়াখিনি সম্পূৰ্ণ ভজা যোৱালৈকে কৰিব নালাগে, ইয়াক আধা ভজা নিচিনা হ'লেই হ'ল। গতিকে ল' ফ্লেমত যদি কণ্টিনিউৱাছ লৰাই লৈ যদি আপুনি বনায়, তেতিয়াহ'লে ইয়াৰ ভিতৰৰ যিখিনি ৱাটাৰ কণ্টেণ্ট, মইশ্চাৰ, সেই মইশ্চাৰখিনিও বহু পৰিমাণে কমি যাব আৰু ছফ্ট হৈ থাকিব। তাৰমানে সম্পূৰ্ণ ভজা কৰকৰীয়া নিচিনা নহয়, আৰু ছফ্টনেছটো থাকিলেহে আমাৰ আচাৰৰ সোৱাদটো ভাল হয়। সেইটো কাৰণে মন কৰিব, গেছৰ জুই একেবাৰেই কমাই ৰাখিব আৰু বেছি দৌৰাদৌৰি নকৰি নন ষ্টপ লৰাই লৈহে ইয়াক মানে বনাব। এয়া আচাৰটো খুব বেছি 15-20 মিনিট সময় হয়তো লাগিব পাৰে, আৰু যিমানখিনি পৰিমাণৰ জলকীয়া লয় তাৰ ওপৰতো ডিপেণ্ড কৰিব ধৰকচোন। গতিকে তেনেকুৱা ধৰণে এইখিনি কৰি লওক। এইখিনি কৰোঁতে মোৰ 15 মিনিট সময় লাগিল ফ্ৰেণ্ডছ। আৰু ছফ্ট নিচিনা যেতিয়া হৈ যায় নহয়, যে একেবাৰে ছফ্ট নিচিনা হৈছে, মানে হাফ কুক নিচিনা দেখা হৈছে, আধা ৰন্ধা নিচিনা, তেতিয়াই হৈ যায় আৰু। গতিকে এতিয়া এইটো ষ্টেজ যেতিয়া আমাৰ আচাৰখিনি অলমষ্ট বনোৱা হৈ গৈছে আৰু, গতিকে তথাপি গেছৰ জুইটো বন্ধ নকৰিব, কাৰণ ইয়াতে আমি এটা বস্তু দিব লাগিব, সেয়া হ'ল আমাৰ ভিনেগাৰ, হোৱাইট ভিনেগাৰ, যিটো আমি কিটচেনত ব্যৱহাৰ কৰোঁ ৰন্ধা বঢ়াত। সেয়া ভিনেগাৰ মই 250 মিলিলিটাৰ দিছোঁ। এয়া কাপটো 200 মিলিলিটাৰ জোখৰ, গতিকে এয়া 250 মিলিলিটাৰ ভিনেগাৰ মই দিলোঁ। আৰু ভিনেগাৰ দি ল' ফ্লেমতে আমি গোটেইখিনি বস্তু মিলাই দিম। ইয়াতে এটা অপশ্যন আছে ফ্ৰেণ্ডছ, ভাল ধৰণে মন দিব। যদি আপুনি ভিনেগাৰ ব্যৱহাৰ কৰিব বিচৰা নাই, তেতিয়া নেমু ৰস ব্যৱহাৰ কৰিব পাৰে, কিন্তু নেমু ৰস যদি দিয়ে নহয়, তেতিয়াহ'লে গেছৰ জুইটো বন্ধ কৰি লৈহে নেমু ৰসটো দিব আৰু লগে লগে লৰাই দিব। তাৰমানে গৰমে থাকিব আচাৰখিনি, অথচ জুইটো নাথাকে, জুইটো বন্ধ কৰি দিব আপুনি। কাৰণ জুইৰ ওপৰত যদি নেমু ৰস দি পিনে আপুনি লৰাই লয় নহয়, তেতিয়াহ'লে ইয়াত বহুত সময়ত মানে তিতা সোৱাদ এটা আহে। গতিকে আচাৰখিনি যিমান সোৱাদ হ'ব লাগে সিমানখিনি নহ'বগৈ, আৰু যিটো প্ৰিজাৰ্ভেটিভ বা প্ৰিজাৰ্ভেশ্যনৰ কাৰণে আমি সংৰক্ষণ কৰাৰ কাৰণে ব্যৱহাৰ কৰিম ধৰক নেমু ৰসটো, সেই পাৰপাছটো ফুলফিল নহ'বও পাৰে। গতিকে সেইটো কাৰণে সেইটো বস্তু তেনেকৈ দিব। যদি নেমু ৰস দিয়ে মানে মনত ৰাখিব যে আগতে জুইটো বন্ধ কৰি ইমিডিয়েটলি নেমু ৰসখিনি দি লৰাই ল'ব, কিন্তু ভিনেগাৰত সেইটো সমস্যা নহয় আচলতে। গতিকে ভিনেগাৰখিনি দি গেছৰ জুইটো কমতেই থাকিব, ভিনেগাৰখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'ব, লৰাই লৈ তাৰপিছত অফ কৰি দিলে হ'ল। আৰু অফ কৰি লগে লগে বটলত ভৰাব নালাগে, সম্পূৰ্ণ ঠাণ্ডা হ'ব লাগে, মানে টোটেল কুল ডাউন হ'ব লাগে। এতিয়া চাওক, আমাৰ আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ গৈছে, আৰু আমি এতিয়া ইয়াক বটলত ভৰাম। আৰু ফ্ৰেণ্ডছ, বটলত ভৰোৱাৰ সময়ত মন কৰিব যে প্ৰিফাৰ কৰিব যেন আপুনি আইনাৰ বটল ব্যৱহাৰ কৰে, আৰু আইনাৰ বটল খুব ধুনীয়াকৈ চাফাকৈ ধুই শুকাই ল'ব। তাৰমানে ভিতৰত অকণমানো যাতে
সেমেকা ভাৱ নাথাকে তেনেকুৱা ধৰণৰ বহুত সময়ত কাপোৰেৰে মচি লোৱাৰ পিছতো অকণমান সেমেকা ভাৱ থাকে গতিকে কাপোৰেৰে মচি লোৱাৰ পিছতো বা নমচাকৈ হ'লেও ৰ'দত দিব পাৰে কিছু সময়ৰ কাৰণে নাইবা মচি লৈ তাৰপিছত ফেনৰ বতাহত কিছু সময়ত হ'লেও আমাৰ ভিতৰৰ মইশ্চাৰখিনি শুকাই যায় যদি ঢাকনি খুলি পিনে থোৱা হয় তেনেকুৱাকৈ আপুনি সম্পূৰ্ণৰূপে ড্ৰাই কৰি শুকাই লৈ তাৰ ভিতৰতহে আচাৰখিনি দিব আৰু এয়া আচাৰ বহুত দিনলৈকে ভালে থাকে আৰু ইয়াত দুটামান সৰু কথা মন কৰিব মই কৈ দিছোঁ যে কোনো ক্ষেত্ৰত খালী হাতেৰে আচাৰখিনি যেন নুচুৱে চামুচেৰে উলিয়াব যেতিয়া খাব লাগে আৰু আদাৰৱাইজ বাকী আৰু এটা কাম কৰিব পাৰে চামুচেৰে উলিওৱাৰ উপৰিও তাৰমানে আৰু এটা কাম কৰিব পাৰে যে ইয়াত আৰু বেছিকৈ আপুনি তেল দি দিব পাৰে তেল যেতিয়া দিব সৰিয়হ তেলেই ব্যৱহাৰ কৰিব আৰু তেলখিনি আগতে যেনেকৈ আমি বইল কৰিছিলোঁ নহয় ধোঁৱা ওলোৱালৈকে তেনেকুৱা অৱস্থালৈকে বইল কৰিব মানে উতলাই পিনে তাৰপিছত যেতিয়া সম্পূৰ্ণ ঠাণ্ডা হ'ব সেই তেলটো ইয়াতে দি দিব তেলটো আচাৰখিনি আপোনাৰ যিমান লেভেললৈকে আছে সিমানখিনিলৈকে তেল দিলে বহুত বেছি মাহলৈকে ভালে থাকিব আৰু খুব বেছি সোৱাদ লাগে এই আচাৰক হিমাচল প্ৰদেশত চম্বা চুখ বুলি কয় আৰু সেয়া আচাৰটোৱে আজি মই আপোনাক বনাই দেখুৱালোঁ বহুত দিনলৈকে বহুত মাহলৈকে ভালে থাকে আৰু ইয়াৰ এটা বিশেষত্ব এয়া যে আপুনি আচাৰ বুলিও খাব পাৰে বা কেতিয়াবা আঞ্জা তৰকাৰী বনালে তাত মছলা হিচাপেও ব্যৱহাৰ কৰিব পাৰে খুবেই বেছি সোৱাদ লাগে মোৰ ফ্ৰিকুৱেণ্টলি বনাই থকা হয় মানে প্ৰায়ে বনাই থকা হয় সেইটো কাৰণে ৰেচিপিটো আপোনালোকৰ লগত ফাইনেলি মই শ্বেয়াৰ কৰিলোঁ আৰু মই আশা কৰোঁ যে ৰেচিপিটো এয়া চাই আপোনালোকে খুবেই ভাল পাইছে আৰু এনেধৰণে বনাই লৈ খাব কেনেকুৱা পাই জনাবলৈ নাপাহৰিব ধন্যবাদ